আজি আমি ক্লাছ নাইনৰ অসমীয়া পাঠ্যপুথিৰ আনন্দ চন্দ্ৰ আগৰৱালাদেৱে ৰচনা কৰা সুখ নামৰ কবিতাটো পঢ়িম সুখ কবিতাটোৰ কবি আনন্দ চন্দ্ৰ আগৰৱালা আনন্দ চন্দ্ৰ আগৰৱালাৰ জন্ম হৈছিল তেজপুৰত তেওঁ জ্যোতিপ্ৰসাদ আগৰৱালাৰ খোৰাক আছিল আনন্দ চন্দ্ৰ আগৰৱালাই বহুতো ইংৰাজী কবিতা অসমীয়ালৈ অনুবাদ কৰিছিল যাৰ বাবে তেওঁক ভাঙনি কৌৰপাদিৰে বিভূষিত কৰা হয় তেওঁ কোমল পাঠ আদি পাঠ পুলিচ মেনুৱেল ইত্যাদি পুথি লিখিছিল আৰু একমাত্ৰ কবিতা পুথিখনৰ নাম আছিল জিলিকনি সুখ কবিতাটো সেই জিলিকনিৰ পৰাই অনা হৈছে সুখ হৈছে আমাৰ মনৰ এক তৃপ্তিকৰ অৱস্থা আমি যেতিয়া কোনো কাৰণবশতঃ মনত তৃপ্তি পাওঁ তেতিয়া তাকে সুখ বুলিব পাৰোঁ সুখ সুখ বুলি মানুহ বলিয়া নেদেখে সুখৰ মুখ সুখ বিচাৰোঁতে পায় সংসাৰত দুখৰ উপৰি দুখ দেখিও নেদেখা কিয় দিন গণা সুখ যে হাততে আছে যিয়ে দিব পাৰে স্বাৰ্থ বলিদান সুখ ফুৰে পাছে পাছে অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই আমি সকলোৱে সুখ বিচাৰোঁ হয়নে কোনেও দুখ নিবিচাৰোঁ কেৱল নিজৰ সুখৰ বাবে হাবা ধৰি খাই ফুৰোঁ কিন্তু সুখ নাপাওঁ বৰঞ্চ শেষত দুখহে পাওঁ কেতিয়াবা আনক সহায় কৰি চাবাচোন যিটো আনন্দ পাবা আন ক'তো নোপোৱা যেতিয়া নিজৰ স্বাৰ্থ ত্যাগ কৰি নিঃস্বাৰ্থভাৱে নিজৰ জীৱনটোৰ লগতে আনৰ প্ৰয়োজনত যদি তুমি সহায় কৰা আনৰ দুখত যদি তুমি দুখী হ'ব পাৰা তেতিয়াই প্ৰকৃত সুখ পাবা কিন্তু সেই সকলো জানিও চকুৰ আগত থকাৰ পিছতো আমি দিন কণাৰ দৰে থাকোঁ পৰৰ অভাৱ পৰ দুখত সিয়া যদি কমি যায় পৰক আপোন কৰিব পাৰিলে সংসাৰত দুখ নাই শক্তি সামৰত পৰৰ সুখত বিলাব পাৰিলে ভাই পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায় যেতিয়া কোনোবা অভাৱত থাকে দুখত থাকে যি দেখি যদি তোমাৰ সহায় কৰোঁ যেন লাগে তোমাৰ মন ব্যাকুল হয় তেতিয়াই জানিবা সংসাৰখন সুখৰ হৈছে তুমি কেতিয়াও আৰু দুখ পাব লগা নহয় আমাৰ যিমান শক্তি যেনেকৈ পাৰোঁ মৰমেৰে হওক টকা পইচাৰে হওক কিবা খোৱা বস্তু হওক কাপোৰ হওক যেনেকৈ পাৰোঁ আমি যদি সেইদৰে সহায় কৰিব বিচাৰোঁ আনৰ কান্দোন দেখি তোমাৰ যদি চকু পানী ওলায় সেয়ে কৈছে যে তেতিয়া সেই কানুনতো তুমি সুখেই পাবা সকলো আপোন যত নৰ নাৰী কাকনু বুলি পৰ পৰম পিতাৰ সকলো সন্তান পৃথিৱী আমাৰ ঘৰ গাই গোটা পেটে ভঁৰাল নহ'বা লোকৰ দুখলৈ চোৱা মানুহৰ সেৱা মানুহৰ বুজা পবিত্ৰ বৰত লোৱা মই মোৰ বুলি নাথাকিবা মজি মোহৰ জালত পৰি মই মোৰ বাবে তললৈ বুঢ়াব নাপাবা ৰক্ষাৰ তৰি এই পৃথিৱীত সকলোৱে আপোন আৰু একেজন ঈশ্বৰৰেই সৃষ্টি গতিকে একেজন দেউতা হয়নে গতিকে দেউতা একেজনেই আৰু সেয়ে পৃথিৱীখনো আমাৰ এটাই ঘৰ কেৱল নিজে খাম সকলো নিজৰ বাবেই ৰাখিম সেইবুলি নাভাবি আন লোকৰ বাবেও কিবা এটা কৰাৰ তেওঁলোকৰ সেৱা শুশ্ৰূষা কৰিম বুলিও তুমি ব্ৰত ল'ব লাগিব যদি তুমি প্ৰকৃত সুখ বিচৰা মই ল'ম মই কৰিম সেইটো মূৰ এইটো মূৰ এইবোৰ এইবোৰভাৱে কেৱল আমাক ডুবা বহে এইবোৰ সংসাৰৰ মায়ামোহৰ দৰে য'ত ডুবিলে পিছত তাৰ পৰা ওলাই আহিব নোৱাৰিবা সুখ দুখৰ মনেই কাৰণ মনক ৰাখিবা থিত ভাগ্যত লভিবা পৰম সন্তোষ সাধিবা লোকৰ হিত স্বাৰ্থৰ বাটত দুখৰ কাঁইট খোজে প্ৰতিপিন্ধে শুলে নিঃস্বাৰ্থৰ বাট সেন্দুৰীয়া আলি সুগন্ধি কুসুম ফুলে যথাৰ্থ নিঃস্বাৰ্থ ধৰ্মী জীৱন বিশ্ব প্ৰেম ভৰপূৰ বিশ্বৰ সকলো ভাই ভনী তাৰ সুখৰ নপৰে ওৰ আমাৰ সুখ দুখ এই সকলোবোৰৰ মূল কাৰণ মন মনটোৱেহে আমাক সেইটো কৰ এইটো কৰ নিজৰ কথা চিন্তা কৰ আনৰ কথা চিন্তা নকৰবি এনেদৰে কৈ থাকে হয়নে কিন্তু আমি মনটো স্থিৰ কৰিব লাগিব তেতিয়া তুমি যিমান দিনেই পৃথিৱীত থাকিবা সিমান দিনেই সুখত থাকিব পাৰিবা স্বাৰ্থপৰ মানুহবোৰ যিটো পথত যাব প্ৰতিটো খোজতেই তেওঁলোকক কাঁইটে ভৰিত পিন্ধিব কিন্তু নিস্বাৰ্থ মানুহৰ পথত কাঁইট নাথাকে পথটো হ'ব সেন্দুৰীয়া আৰু সেই পথত সুগন্ধি ফুল ফুলি থাকিব বুলি কৈছে নিস্বাৰ্থ ব্ৰতত যি থাকে তেওঁৰ বাবে সমগ্ৰ বিশ্বখনেই আপোন আৰু বিশ্বৰ বা পৃথিৱীৰ সকলো মানুহ তোমাৰ ভাই ভনীৰ দৰে হ'ব তেতিয়া সুখ ইমানেই পাবা যে কেতিয়াও তাৰ ওৰ নপৰে বা শেষ নহয়